হ্যালো এভরিওয়ান, পুনৰ টি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। একেবাৰে বৰষুণ বৰষুণ বুলি আমনি পাই গৈছোঁ, যি একেবাৰে এইটো গতিত ৰ'দ দিছে। একেবাৰে বাহিৰলৈ আহিলে গামোচা এখন লৈহে ওলাই আহিব লাগিছে, মানে ইমানেই ৰ'দ, চকমি দিব নোৱাৰি বাহিৰত। তাকে কাপোৰখিনি এইকালমান কাপোৰ ধুলোঁ আজিও, তাকে চপাই নিওঁ ঘৰৰ ভিতৰলৈ গৈ একেবাৰে ক'লা ক'লা দেখি পাম, উজুতি মুজুতি নেখালে হৈছে আৰু। সেয়ে তেনেহ'লে কাপোৰখিনি ভৰাই লওঁ, ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ, আপোনালোকে শেষৰলৈকে চাই যাব। এই অকণমান দেৰিহে ওলাই গৈছিলোঁ, ধোঁৱা ক'লা দেখি গ'লোঁগৈ, একেবাৰে ভিতৰত সোমাই আহিছোঁ, একেবাৰে ক'লা মলা দেখি পাইছোঁহি। আৰু এইফালে মায়ে ৰ'দ পাই একেবাৰে আচাৰ ৰ'দত দিয়াত লাগিছে এইখিনি। এইফালে আমি গৈ আছোঁ এতিয়া ঘৰ চাবলৈ। এতিয়া পালোহি দেউতাহঁতৰ অফিচ, আমাৰ দেউতাই এইটো অফিচতে চাকৰি কৰিছিলে, আৰু এতিয়া আমি এইফালে যাম। ঘৰ চাবলৈ যাওঁ বুলি কৈছিলোঁ যে আচলতে ভাড়াঘৰ চাবলৈ আহিছোঁ, লাষ্টত এইটোৱে আমি ফাইনেল কৰিলোগৈ। বহুত দিনতে লোৱা কথা আছিলে, কিন্তু নতুন ঘৰ যিহেতু অলপ কাম ইয়াতো থাকি গৈছিলে, বৰষুণৰ কাৰণে কৰিব পৰা নাছিলে, সেইকাৰণে আমিও দুদিনমান ৰৈ দিব লগা হ'ল। গ্লাছ লগাবলৈ বাকী আছে আৰু দৰ্জা আনি থোৱাই আছে, লগাবলৈ বাকী আছে, সেইবিলাক কামৰ কাৰণে আমি দুদিনমান ৰৈ দিব লগা হ'ল। আৰু যিহেতু লমেই আৰু দুদিন দেৰিকৈ হ'লেও, আৰু এই খিৰিকীখন দেখিছে নহয়, এই খিৰিকীখনে চালে মানে আমাৰ বনাই থকা ঘৰটো দেখি পায়, সেইখিনি সুবিধা চায়ো আমি এই ঘৰটো ল'লোঁ। এতিয়া বাৰিষাৰ কাৰণেহে অলপ দিগদাৰ হয় পানী হোৱাৰ কাৰণে, যদি খৰালি দিনত মানে আমি এই ঘৰৰ পিছফালে আমাৰ সেই ঘৰটো পৰিব, বহুত সুবিধা হ'ব, সেইকাৰণে আমি লাষ্টত এইটোৱে ফাইনেল কৰিলোঁ। আৰু যিহেতু নতুন ঘৰ, দুদিন দেৰি হ'লেও ৰৈ দিলোঁ। আৰু এইটো এটা পাৰ্ট, এইটো কমপ্লিট হোৱা নাই, আৰু আমি যোনটো লম গৈছোঁ সেইটো ৰাস্তা। আৰু এইফালে দোকান এখন আছে, ইমান অসুবিধা নহ'ব বাৰু, তথাপিও অকণমান ভিতৰত সোমাব লাগে যে সেইটোৱে প্ৰব্লেম হ'ব। কিন্তু গৰমত একেবাৰে অৱস্থা নাইকিয়া হ'ব, দেখিছে না মোৰ মুখখন, দেখিয়ে গম পাইছে চাগে, মানে ৰ'দটোৱে মোক একদম চুট নকৰে। এতিয়া যে এবাৰ ক'লা পৰি যাব মুখখন, আৰু একদম অকণমানি অকণ গুটি উঠি যাব মানে। এতিয়া আহিলোঁ বাৰীখন অলপ চাই যাওঁ বুলি, কি অৱস্থা হৈ আছে। এয়া দলং, ইমানেই বৰষুণ দিলে নহয় পুৰা পানী হৈ গ'ল, দলং বনাব লগা হৈ গৈছে। আমি এতিয়া ঘৰটোলৈ গৈছিলোঁ যে সেইটো দেখাম দেই, সেইটো চাওক, এই নীলা টিং দিয়া ঘৰটোলৈ গৈছিলোঁ। আৰু এইটো আমাৰ হ'বলগীয়া ঘৰ। এতিয়া বাৰিষাৰ কাৰণে চবফালে পানী পানী হৈছে, কিন্তু খৰালিত মানে একদম সেই ঘৰটো আৰু এই ঘৰটো একদম ধুনীয়াকৈ খুচৰি দৌমাই আহিব পাৰিম। আৰু বৰষুণ দি থকাৰ কাৰণে আমাৰ কামো ৰখাই দিয়া হ'ল দুদিনমানৰ কাৰণে। এতিয়া ঘৰলৈ যাম, গৈ থকাখিনিনো কি ভিডিঅ' বনাম। বতৰটো কেনেকুৱা কৰি আহিলে চাওকচোন, পুৰা বতাহ। ঘৰ পালোহি কোনো মতে, একদম বৰ বেয়াকৈ বৰষুণ এজাক আনিব বুলি ভাবিছিলোঁ, কিন্তু নানিলে, বতাহে উৰুৱাই লৈ গ'ল, ভালেই হ'ল বাৰু। মানে কাপোৰখিনি অথনি চপাইছিলোঁ, কিন্তু তাৰে ভিতৰত দুটামান শুকোৱা নাছিলে, সেইকাৰণে মেলি থৈ যাওঁ বুলি ভাবিলোঁ, আহি পিনে চপাই দিম আৰু। আৰু বিশেষকৈ মানে আচাৰখিনি উলিয়াই থৈ যোৱা হৈছিলে, সেইকাৰণে বেছি চিন্তা লাগি আছিলে, মানে বৰষুণ এজাক যে নিদিলে বহুত ভাল পাইছোঁ মানে। এতিয়া ৰাতিলৈ দিবও পাৰে, এদিন ৰ'দ দি কিজানি ভাগৰে লাগিলে। সেয়া আহি মেলি ময়ো গা পা ধুই ল'লোঁ, ইমান বেছি গৰম নহয়, মোৰ মানে অৱস্থা বেয়া হৈ যায়, ৰ'দত যে কেলৈ মই ওলাব নোৱাৰোঁ একেবাৰে ভাবি নাপাওঁ। মানে বৰষুণ দি থকাকেইদিন ধুনীয়াকৈ থাকিম, কিন্তু এদিন যদি ৰ'দত ওলাই দিওঁ নহয়, মোৰ একেবাৰে স্কিনখন কিবা মানে ছানবাৰ্ণ হৈ যোৱা নিচিনা হয়, আৰু মুখত কিবা অকণমানি অকণমানি গুটি উঠে মানে, সেইকাৰণে মানে মোৰ ইমান ৰ'দত ঘূৰি ফুৰিবলৈ মন নাযায়। তথাপিও নগ'লেও নহয় কাৰণে গৈছোঁ, আহি মেলি এতিয়া গা পা ধুই ল'লোঁ, এতিয়াহে ফ্ৰেছ ফ্ৰেছ লাগিছে। যাওঁতে ভাত খাই বৈ গৈছিলোঁ, কিন্তু আহি পিনে গা ধুই দিলোঁ যে ভোক ভোক লাগিলে, সেইকাৰণে ভাত কেইটামান খাই ল'ম বুলি ভাবিছোঁ, আৰু খাবলৈ একো নাই, সেইকাৰণে আলুকে ভাজিছোঁ। আৰু বেছি ৰহন চহন লগাই থকা নাই আৰু, একদম আলুখিনি, পিঁয়াজ চিয়াজ একো দিয়া নাই, তেলখিনিতে আলু দি দিলোঁ, নহৰু দুফুটামান দি দিছোঁ, এনেকৈয়ে খাই দিম আৰু আলু ফ্ৰাই। আৰু এইফালে পাপৰকেইখন ভাজি ল'ম, হৈ যাব।
এইফালে বাঢ়ি আনিলোঁ, আলু ভাজি বনালোঁ, পাপৰ ফ্ৰাই কৰিলোঁ, ভাতখিনি বাৰু আছিলে, চাটনিও আছিলে, তেনেকৈ খাই লওঁ। মাও বোলে মুখ দেখি ৰখিবই নোৱাৰিলে, সেইকাৰণে মাও বাঢ়ি লৈ আহিছে। হেল্ল' এভৰিওৱান, আজি হৈছে নেক্সট ডে'। কালি ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ কাৰণ তাৰপৰা অহাৰ পাছত কাম চাম কৰি মেলি ইমান জোৰকৈ পেটটো বিষালে নহয়, গেষ্ট্ৰিকৰ প্ৰব্লেম আছে যে, সেইকাৰণে গেছে পালে বহুত জোৰকৈ বিষালে, মানে একদম পানী খাই খাই তত নাই পোৱা। এইকেইদিন বহুত জ্বলা খোৱা হৈছে, পেটটোৱে মানে পুৰা চুট পাই গ'ল। মাংস চাংসতো জ্বলা দিয়া হয়, ভাজি চাজি আকৌ এক্সট্ৰাকৈ লৈ খোৱা হৈছে, পুৰা জ্বলা খাই খাই মোৰ মানে অৱস্থা বেয়া হৈ গৈছে। কিবা নেখালেও নহয়, লোভিয়া নিচিনা মুখখন জলকীয়া বুলি ক'লে কিবা এটা লোভ লাগে, জলকীয়া নহ'লে মই একেবাৰে ভাত খাব নোৱাৰোঁ। সেয়াই মানে পাই গ'লোঁ আৰু চুটটো, আৰু সেয়াই আজিৰ ভিডিঅ'টো কণ্টিনিউ কৰি দিছোঁ, আপোনালোকে শেষলৈকে চাই যাব। আজি আচাৰ আকৌ পেক কৰিব লাগিব, অৰ্ডাৰ আহিছে, কালি দিয়া নহ'ল। কালি আমি এইফালে ওলাই গ'লোঁ যে মানে তাতে সময়বিলাক গ'লগৈ, আহি পিনে আকৌ মন নগ'ল, আহি পিনে আকৌ সেই পেট বিষ হ'ল। আজি আকৌ পেকিং কৰিব লাগিব, অৰ্ডাৰ আহিছে, আৰু আজি সেই গোটা আমখিনিৰ লগতো আকৌ পিহা আমো বিচাৰিছে। পিহা আম বেছিকৈ বনোৱা নাই, দিবলৈ মন নাই, তথাপিও দি দিম আৰু বিচাৰিছে, যদি অলপ নিজলৈ থৈ পিনে গোটা আচাৰো পেকিং কৰিম আৰু পিহা আচাৰো পেকিং কৰিম। এতিয়া চুবলৈ মন যোৱা নাই, ইমান গৰম, তাতে জ্বলা চুই ল'লে আকৌ মুখে চুখে লাগিলে তো একদম অৱস্থা বেয়া হৈ যাব, সেইকাৰণে লাহে ধীৰে খাই বৈ কৰিম। তেনেহ'লে ভিডিঅ'টো চাই থাকিব আপোনালোকে দেই। এইখিনিতে এতিয়া পেকিং কৰিব লাগিব। আমাৰ মায়ে ইমান ডাঙৰ ডাঙৰ আম আনিলে, দেখাম দেই। আমাৰ ঘৰৰ ওচৰৰ আম এজোপাত লাগিছে ইমান ডাঙৰ, চাওকচোন, মোৰ হাতখনতকৈ ডাঙৰ। ভাটি আম হয়, বহুত মিঠা খাবলৈ। এইকেইটা বাৰু কেঁচা, এইটো অলপ অলপ পকিছে, এইকেইটাও ডাঙৰ ডাঙৰ, কিন্তু এইকেইটাতকৈ এইটো বেছি ডাঙৰ। খাই মজা লাগিব, পকিবলৈ থৈ দিম, পকাৰ পাছত খাম। বজাৰত এই ভাটি আমটো ইমান দাম, আমি ঘৰৰ ওচৰতে পাইছোঁ। এতিয়া মই পাৰ্চেল এটা আহিছে, আনিবলৈ গৈ আছোঁ। এইয়া পাই গ'লি, এইয়া মোৰ পাৰ্চেল আহি গ'ল, আপোনালোকক দেখাম বাৰু দেই ঘৰলৈ গৈ। ৰ'দটো চাওক না, সূৰ্য দেৱতা একদম পুৰা মুখে চাই আছে যেন লাগিছে। এতিয়া আনবক্সিং কৰিছোঁ, ৱাও, ইমান ধুনীয়া লাগিছে, ভালকৈ দেখাম দে আপোনালোকক। চাওক না, ইমান ধুনীয়া লাগিছে নহয়, মোৰ বেলেগৰ নাজানো, এনেকৈ হেণ্ডেল লগা পাৰ্চ আৰু এডাল বেল্ট দিছে, আৰু ভিতৰতো ইমানখিনি স্পেচ, কেনেকুৱা লাগিছে জনাব দেই। এইফালে আমাৰ আচাৰ পেকিং হৈ গ'ল, পেকিং কৰি থকাখিনি নেদেখালোঁ আৰু গোটেই হাতে পাতে তেল লাগি আছিলে যে। পিহা আচাৰ, আম, বুট আৰু ভোট জলকীয়া আছে এইখিনিত, আৰু এইখিনিত গোটা আচাৰ। এয়া এতিয়া মায়ে দি থৈ আহিবগৈ আৰু। এইফালে মায়েও দি থৈ আহোঁগৈ বুলি ওলালে, সন্ধিয়া হোৱাৰ আগে আগে ময়ো কামবিলাক কৰি লওঁ, কাপোৰ চাপোৰবিলাক চপাই লওঁ। ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ, পুনৰ এটি নতুন ভিডিঅ'ত লগ পাম, বাই বাই।